কবিতাৰ শিৰোনাম চেঁচা চেঁচা তোমাৰ লিহিৰি আঙুলি। কবি শৰৎনাথ। কণ্ঠ ৰঞ্জনা পাঠক। চেঁচা চেঁচা তোমাৰ লিহিৰি আঙুলিত মোৰ ৰুমাল হাতৰ পৰশ, বুকুৱেদি বাগৰি যায় ধুমুহা এজাক। হৃদয়ৰ দুৱাৰ খুলি জুমি জুমি চাওঁ, তোমাৰ বুকুৰ কপনিত লাজত ৰঙা চিঙা পৰা গাল। দুয়োত নিগৰি বয় মৰমৰ এষাৰি মাত, চিৰদিন থাকিবানে, চিৰদিন থাকিবানে লগৰী হৈ মোৰে কাষত। জীৱনৰ অকোৱা পকোৱা বাট আগুৱাই যাওঁ হাতত হাত ধৰি, প্ৰেমৰ সাগৰ সাঁতুৰি চেঁচা চেঁচা মোৰ লিহিৰি আঙুলি, তোমাৰ কোমল হাতৰ পৰশতে জীৱন গঢ়িম, তোমাৰ ৰুমাল হাতৰ পৰশতে জীৱন গঢ়িম।